আজি মই আপোনালোকৰ মাজলৈ এটা আলু চাটৰ সিম্পল ৰেচিপি আগবঢ়াইছোঁ। খুব সিম্পল হয় আৰু বহুত বেছি টেষ্টি হয়। সকলোৱে ঘৰতে ট্ৰাই কৰিব পাৰিব। প্ৰথমতে আলুখিনি বইল কৰি ললোঁ, হাফ বইল, অলপ টান টান হোৱাকৈ। আৰু তাৰ পাছতে দিলোঁ পিঁয়াজ। প্ৰয়োজন অনুসৰি যিমান যোনে খায় তাৰ ওপৰত ভিত্তি কৰি পিঁয়াজ দিলোঁ। আৰু তাৰ পাছত দিলোঁ কেঁচা জলকীয়া। আৰু তাৰ পাছত ভাজি লোৱা বাদাম দি দিলোঁ। আৰু তাৰ পাছতে পিটিকি লোৱা আলু দি দিলোঁ। আৰু ফুচকাৰ পাপৰখিনি ভাঙি দি দিলোঁ। প্ৰয়োজন অনুসৰি নিমখ দিলোঁ। আৰু তেতেলী পানী দি দিছোঁ। আৰু ইয়াতে কেঁচা মিঠাতেল দি দিম। খুব টেষ্টি হয়, আপোনালোকে ঘৰতে সকলোৱে ট্ৰাই কৰিব। বহুত বেছি টেষ্টি হয়। আপোনালোকে কেনেকুৱা পালে ৰেচিপিটো প্লিজ কমেণ্ট কৰি জনাব। লোভ লাগিছে নাই বাৰু? মোৰ কিন্তু বহুত বেছি লোভ লাগিছে। এতিয়া খাম ধুনীয়াকৈ। বহুত বেছি টেষ্টি আছিলে। আপোনালোকে সকলোৱে ট্ৰাই কৰিব আৰু কমেণ্ট কৰিব ভিডিঅ'টো কেনেকুৱা লাগিল। আৰু সকলোৱে শেষত লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বাই বাই।